আমি সদায় দেখি অহা নৈখনৰ যে আছে ভিন্ন ৰূপ, কেতিয়াবা যদি ধীৰ স্থিৰ শান্ত সমিহিত, কেতিয়াবা আকৌ হৈ উঠে ৰুদ্ৰ কালান্ত। নৈয়ে দিয়ে, নৈয়ে নিয়ে, কেতিয়াবা কুন্দুৱাই, কেতিয়াবা হুঁহুৱাই, ৰংমনৰ ৰঙিলি আৰু কণ কণ পোনাদুটিৰ সৈতে বাৰিষাৰ নৈয়েদি উজাই গৈছিল মাকৰ ঘৰলৈ। হঠাৎ অহা কালৰূপী বানে উটুৱাই লৈ গ'ল ৰংমনৰ সকলো পৰিয়াল। নিমিষতে চাৰখাৰ হৈ গ'ল ৰংমনৰ সংসাৰ। মাছুৱে ৰংমন যে এতিয়া সৰ্বহাৰা, মই পৰিয়া মানুহৰ এয়ে জীৱন গাথা। জানা মোৰ নদী।